নেহেৰু যুৱ কেন্দ্ৰ তিনিচুকীয়াই বিজ্ঞান এম ই স্কুলৰ এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ লগতে যুৱক যুৱতীসকলক লৈ কেৰিয়াৰ গাইডেন্স ৱৰ্কশ্বপ এটা অনুষ্ঠিত কৰিছিলোঁ। ইয়াৰ উদ্দেশ্যটো আছিলে যে যুৱক যুৱতীসকলক কেৰিয়াৰ গঢ় দিয়াৰ ক্ষেত্ৰত অনুপ্ৰাণিত কৰি তেওঁলোকৰ শিক্ষাৰ লগতে আনুষংগিক দিশবিলাকক আগবাঢ়ি যাব পৰাকৈ আমি কেৰিয়াৰৰ লগত জড়িত হৈ থকা বিভিন্নজন ব্যক্তিক মাতি আনি তেওঁলোকে প্ৰেক্টিকেলি গোটেই কথাখিনি অৱগত কৰিছে, যাতে আমাৰ যুৱ প্ৰজন্ময়ো কেৰিয়াৰৰ ক্ষেত্ৰত সজাগ হৈ নিজকে স্বাৱলম্বী কৰাৰ কাৰণে সমাজখন সুস্থিৰ পৰিৱেশ গঢ় দিয়াৰ কাৰণে কাম কৰিব পাৰে, সেইটোৱে আমাৰ লক্ষ্য আছিল। চৰকাৰে যিহেতু চাকৰিৰ ব্যৱস্থা কৰিছে যদিও প্ৰত্যেকেই চাকৰি পাবলৈ সক্ষম নহয় আৰু চাকৰিটোৱে আমাৰ মূল লক্ষ্য হ'ব নালাগে, কাৰণ আজিৰ প্ৰেক্ষাপটত আমাৰ যুৱক যুৱতীসকলে আত্মনিৰ্ভৰশীল হ'ব পৰাকৈ বিভিন্ন ধৰণৰ ব্যৱস্থা আছে, বিভিন্ন ধৰণৰ কৰ্ম আছে, কৃষি কৰ্মকে আদি কৰি আমাৰ ফাৰ্মিঙৰ ক্ষেত্ৰতেই হওক বিভিন্ন ধৰণৰ আমাৰ লাইনবিলাক আছে যিবিলাকত গৈ তেওঁলোকে নিজক সক্ষম কৰি আত্মনিৰ্ভৰ হ'ব পৰাকৈ প্ৰস্তুত কৰিব পাৰে। মই উঠি অহা যুৱ প্ৰজন্মক এটাই অনুৰোধ জনাম, তেওঁলোকে কেৱল চাকৰিমুখী নহৈ আমাৰ সমাজখনক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত দায়বদ্ধতা পালন কৰি আত্মসংস্থাপিত হ'ব পৰাকৈ প্ৰশিক্ষণ লৈ তেওঁলোকে স্বাৱলম্বিতাৰ পথ বাছি ল'ব বুলি মই আশা কৰিছোঁ। যিহেতু যুৱ কেন্দ্ৰ তিনিচুকীয়াই আমাৰ যুৱ প্ৰজন্মক আগুৱাই নিয়াৰ কাৰণে বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লৈছে আৰু কেৰিয়াৰ গাইডেন্স ৱৰ্কশ্বপটো আমাৰ সমগ্ৰ জিলাখনৰ 7টা উন্নয়ন খণ্ডতে চলিব। বিভিন্ন পৰ্যায়ত আমি স্কুল কলেজ আৰু আমাৰ যুৱ সংঘৰ মহিলা সমিতিবিলাকক লৈ এই কাৰ্যসূচীটো আমি চলাই নিম আৰু জিলাখনৰ 7টা উন্নয়ন খণ্ডতে এই কাৰ্যসূচীখিনি আমাৰ চলাই নিয়া হ'ব। তই নিবনুৱা বুলি ঘৰতে বহি থাকিব নালাগে, কাৰণ নিবনুৱা বুলি সেইসকলে ভবা উচিত যিসকলৰ একো কাম নাথাকে। আমি কাম কৰাৰ ব্যৱস্থা এটা পৰিৱেশ এটা গঢ় দিব লাগে যাৰ জৰিয়তে আমি সংস্থাপিত লাভ হ'ব পাৰোঁ। কেৱল চাকৰি নাপায় নিবনুৱা হৈ থকাটো এইটো উচিত নহয়, কাৰণ বৰ্তমান সময়ত বিভিন্ন স্কোপ আহিছে। আজি খেলা ধূলা কৰিও মানুহে কেৰিয়াৰ গঢ় দিব পাৰিছে, আজি নৃত্য গীত কৰিও কেৰিয়াৰ গঢ় দিব পাৰিছে, বক্তৃতা প্ৰদান কৰিও কেৰিয়াৰ গঢ় দিব পাৰিছে, বিভিন্ন ধৰণৰ ফাৰ্মিং কৰিও কেৰিয়াৰ গঢ় দিব পাৰিছে আৰু আমাৰ যিটো এগ্ৰিকালচাৰ ক্ষেত্ৰত আমাৰ গভৰ্ণমেণ্টেও বিভিন্ন ষ্টেপ লৈছে যাতে যুৱ প্ৰজন্মই কৃষি কৰ্মৰ প্ৰতি ধাৱবান হওক আৰু তেওঁলোক আত্মসংস্থাপিত হওক। মই আশা কৰিম সেই নিবনুৱা বুলি ভবা যুৱক যুৱতীসকলে কৃষি ক্ষেত্ৰৰ লগত আমাৰ গভৰ্ণমেণ্টৰ আঁচনিবিলাকৰ লগত সংযুক্ত হৈ যাতে স্বাৱলম্বী হ'ব পাৰে তেনেধৰণে আগবাঢ়ি যাবৰ কাৰণে প্ৰস্তুত হ'ব লাগে। এই প্ৰতীকজানত যিহেতু নিবনুৱাৰ সমস্যা বেছি আৰু স্বয়ং আমি যিখন বিদ্যালয়ত আজি এই অনুষ্ঠানটো পঢ়িছোঁ প্ৰতীকজান মধ্য ইংৰাজী বিদ্যালয় এইখনো সম্পূৰ্ণ চৰকাৰী বিদ্যালয় নহয়, ইয়াতে আমাৰ ছাৰ